एनआरसी और आधार कार्ड को लेकर विभिन्न दल संगठनों के साथ आज राज्य सरकार ने बैठक की। गुवाहाटी के प्रशासनिक महाविद्यालय सभागार में मंत्री अतुल बोरा, पीयूष हजारिका और जगन मोहन की उपस्थिति में हुई इस बैठक में दल संगठनों ने कुछ जिलों में 100% दोबारा जांच की मांग की। साथ ही एनआरसी के कारण जिन लोगों के आधार कार्ड नहीं बन पाए हैं, इस समस्या के समाधान के लिए भी सरकार के पहल करने की अपील की। आज हुई इस बैठक में असम पब्लिक वर्क्स, सुतिया छात्र संस्था, मोरान छात्र संस्था सहित 27 दल संगठनों के प्रतिनिधि मौजूद थे। इस मौके पर एपीडब्ल्यू के अध्यक्ष अभिजीत शर्मा ने कहा कि राज्य सरकार को एनआरसी की 100% जांच के लिए सुप्रीम कोर्ट में हलफनामा दाखिल करना चाहिए। पिछले 2.5 साल से ये मामला लंबित है। आधार क्षेत्र असम पब्लिक वर्क से पेटिशनर हिसाब से जिमान मानू जोने जोने आधार पा ना সকলোকে দিব লাগে। পুনৰীক্ষণৰ প্ৰসংগত আমি আমাৰ আগৰ মতৰে একমত হৈ আছোঁ যে 100% পুনৰীক্ষণ কৰিব লাগে। আজি আপোনাৰ ইয়াতে দুটা পক্ষ আছে, যোনে ৰিভেৰিফিকেশ্যন বিচাৰে আৰু এক্সামে ৰিভেৰিফিকেশ্যন নিবিচাৰে। ৰিভেৰিফিকেশ্যন বিচৰা মানুহখিনি আমি একগোট নহয়, আমাৰ মাজত মিলাপ্ৰীতি নাই, আমাৰ কথাবিলাকৰ মিল নাই। আৰু যোনে ৰিভেৰিফিকেশ্যন বিচৰা নাই তেওঁলোক একগোট, তেওঁলোক শক্তিশালী, তেওঁলোক একগোট। সেইকাৰণে যোনে আমি ৰিভেৰিফিকেশ্যন বিচাৰিছোঁ তেওঁলোকে ক'ব পাৰে যে আকৌ হাৰাশাস্তি কৰিব, আকৌ মানুহ ছুইচাইড কৰিব। সহজ ডি এম আই টি এখন ফৰ্ম আছে, সেই ডি এম আই টি ফৰ্মখন এন আৰ চি অফিচত বহি ষ্টেট কোৰ্ডিনেটৰে যদি চেক কৰে, তেতিয়াহ'লে ধুনীয়াকৈ অফিচত বহিয়ে কাকো নামাতাকৈ, কাকো হাৰাশাস্তি নকৰাকৈ, কাকো দিগদাৰ নিদিয়াকৈ, কোনো ছুইচাইড কৰিবও নালাগে, একো কৰিব নালাগে, ৰিভেৰিফিকেশ্যনটো অফিচতে কৰিব পাৰে। এইখনেই যাতে শেষ মিটিং হওক, এনআরসির ক্ষেত্রে এইখানে শেষ মিটিং হোক আর ইয়ার পিছত আমাক রিজাল্ট দিয়ক। আমি আমার ফল স্পষ্টভাবে কইছো যে আধার কার্ড সকল খিলঞ্জীয় মানুষে পাব লাগে, কিন্তু সন্দেহযুক্ত নাগরিকক আধার কার্ড দিয়াটো আমি অসম জাতীয়তাবাদী যুব ছাত্র পরিষদে বিচরা নাই। এই যখন এনআরসি আমার 50-55 হাজার মানুষে দিনে রাতিয়ে লগ লাগি প্রায় 5 বছর কাম করার পিছত এনআরসি প্রস্তুত করেছিল, একে শব্দতে আমি এনআরসিখন দলিয়াই পেলাব লাগে বা রিজেক্ট করব লাগে বলে আমি অসম জাতীয়তাবাদী যুব ছাত্র পরিষদে কোৱা তেতিয়াও নাছিল, আজিও কোৱা নাই। আমি কৈছো যত বিসংগতি হৈছে সেই বিসংগতিবিলাক শুদ্ধ করব লাগে, সেই কথাটো আমি তেতিয়াও কৈছিলো, আজিও কৈছো। ওই বৈঠক মে মৌজুদ মন্ত্রীও নে ভি বিভিন্ন দল সংগঠনো কি মাং পর কহা কি সরকার কি ওর সে দুবারা যাঁচ কে লিয়ে আদালত মে শপথনামা দাখিল কিয়া জায়েগা। সরকার ভি ফাইনাল এনআরসি সে সন্তুষ্ট নহিঁ। সকলোৱে যোগাত্মক দৃষ্টিভংগীৰে তেখেতসকলৰ মতামত প্ৰকাশ কৰিছে, কাৰণ আধাৰ কাৰ্ডৰ সমস্যাটো ৰাজ্যখনৰ বহু খিলঞ্জীয়া লোকৰ এটা ডাঙৰ সমস্যা। সকলোৱে কথাটো কৈছে যে আধাৰ যিহেতু মানে আধাৰৰ কোনো চিটিজেনশ্বিপৰ লগত কোনো সম্পৰ্ক নাই, নাগৰিকত্বৰ পৰিচয় পত্ৰ নহয় আধাৰ কাৰ্ড। সকলোৱে আধাৰ কাৰ্ড পাব লাগে আৰু যেতিয়া এন আৰ চি ফাইনেল ৰুল প্ৰকাশ পাব তাত যদি নামটো নাথাকে তেতিয়াহ'লে তেওঁলোকৰ নাম তাৰ পৰা বাদ পৰিব, আধাৰৰ পৰা বাদ পৰিব। আমাৰ অসন্তুষ্টি ইতিমধ্যে প্ৰকাশ কৰা হৈছে, ৰাজহুৱাভাৱে কোৱা হৈছে চৰকাৰে এইখন মনা নাই, আমি ভেৰিফিকেশ্যনৰ কাৰণে চৰকাৰ যাব। টোটেল 27 লাখ মানুহে আধাৰ কাৰ্ড পোৱা নাই, তাৰে কিছুমান এন আৰ চিত সোমোৱা মানুহেও পোৱা নাই আৰু বহুত খিলঞ্জীয়া মানুহেও পোৱা নাই। গতিকে সেই মানুহখিনিৰ অলপ অসুবিধা হৈ আছে। তেখেতলোকে ভাৰত চৰকাৰৰ যিসমূহ সুবিধা, তিনিটকীয়া চাউল যিটো আমি বিনামূল্যে দিওঁ, বিনামূলীয়া চাউলেই হওক, প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰেই হওক, এনেকুৱা কিছু আঁচনিৰ পৰা বঞ্চিত হৈ আছে। গতিকে আমি অসমৰ সদৌ অসম ছাত্ৰ সন্থাকে ধৰি প্ৰায় গোটেইসমূহ দল জাতীয় ছাত্ৰ সংগঠনৰ আলোচনা কৰিলোঁ। সকলোৱে একমত প্ৰকাশ কৰিছে যে আমি আধাৰ সকলোকে দিব লাগে আৰু আধাৰখন হ'লে কিন্তু চিটিজেনশ্বিপ পোৱাটো নুবুজায়। এইখন এন আৰ চিত আমি ক'ব খোজোঁ যে বহুতো সন্দেহযুক্ত বিদেশী সোমাইছে, গতিকে ৰিভেৰিফিকেশ্যন ডিমাণ্ড কৰি আছোঁ। গতিকে ৰিভেৰিফিকেশ্যন যিহেতু ডিমাণ্ড কৰিছোঁ, এইখন এন আৰ চিত নাম নথকা মানুহে আধাৰ পাব নালাগে বুলি মই ক'ব অন্তত নোৱাৰোঁ।
इससे पहले राज्य सरकार ने इस मामले पर आशू के प्रतिनिधियों से भी बैठक की थी और इस दौरान एनआरसी प्रक्रिया के कारण जो लोग आधार कार्ड नहीं बनवा पा रहे हैं उनकी समस्याओं से प्रतिनिधिमंडल ने अवगत कराया था। आपको बता दें कि सुप्रीम कोर्ट के आदेश पर एनआरसी के तहत दावा और आपत्ति करने वाले लोगों की बायोमेट्रिक ली गई थी, जिसके कारण अब उन लोगों को आधार कार्ड बनवाने में परेशानी हो रही है। सरकार भी इस विषय पर गंभीर है, इसलिए इस विषय को लेकर विभिन्न दल संगठनों के साथ बैठक कर उनसे राय ली जा रही है।